Dunia di kapal aku sih sengen, oh. Itu dunia mom lagi sih. Sama kayak dekat aja sih, actually. Loi. Oh, kalian lah. Gigi. Prof, di kuliah sih. Betul, ada kuliah apa nih gigi? Sabu. Oh, cup. Oh, what is it? Oh, what is I'm going to go to the room. I'm going to go to the room. I'm going to go to the room. Give plus I hello. Hello everyone. Good morning. Itiya ulai su. Khorle zable give plus kini salu. Tapisu itiya khorle zam khorata se function bihu function talukwe. মানে আসু যেতিয়া ফাংশনটো সাইমেলি যাম আৰু বিশেষ কাম এটা আছে বাৰু হেটো কৰা হ'ব তাৰ ভণ্টিও যাব আজি দুইজনে একেলগতে ঘৰৰ কাখতে বিহু আছে বিহু ফাংশন হেয়া বাৰু আপোনালোকক দেখাম নিশ্চয় নে দেখাকে না থাকো কাৰণ দেখাবলৈ লাগিব তাকে ভাবিছো ভিডিওটো কন্টিনিউ কৰি যাও আশা কৰো ভিডিওটো চাই ভাল হ'ব এতিয়া ৰেডি হ'বলৈ কেনা এনেকৈ যামগৈ আৰু বেটা কাপোৰ চেঞ্জ কৰি ল তাৰপিছত হৈ যাব এনেও গাড়ী পা নেনামুই কটো নমা নহয় ডাইৰেক্ট ঘৰ লৈকে যাম সেইটো কাৰণে ভাবিছো এনেকৈয়ে যাম আৰু এনেই হলে পাপা এনেই হলে আছে এইটো আমাৰ বেটা পাপা এনেই হলে আছে কোনে দিলে পেকেট নিজে লৈ ল'লা বুলি ক'লে এনেও ভাল লাগে ন বিয়াৰ গিফ্ট মানে বিয়াৰ যিয়ে নহওক পাৰ্টিৰ অকেশ্যনৰ যিয়ে নহওক মানে গিফ্টবোৰ খুলিবলৈ পৰা এক্সাইটেড হৈ থাকে যে আমাৰ বেটাও বহুত ভাল পায় গিফ্ট খুলিবলৈ সেইটো কাৰণে ইয়াকো সি পূৰা মন খুলি গিফ্ট খুলিলে আজি হয় নহয় ভাল লাগিলে ঘৰলৈ গৈ আছো আমি এতিয়া এইফালে I'm going to go to the house.
You are labeled a beautiful. You suffer like you. That's my first time here. Flama. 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 বৰখন দিছে অলপ অলপকে এয়া গেটখন মাই দিনা খাব আছে আমাৰ কথা আছে বইলো এটা ছটা বজন মেইনা মই ভিডিঅ' কৰিছো বিয়াৰ পিছত প্ৰথমবাৰ কাৰণে বিহু চাবলে বুলি মা ঘৰলে আহিছো যেতিয়া বিয়াৰ পিছত বিহু চাবলে বুলি এনেক অহা হোৱা নাই তাকে ড্ৰেছ বনা নাই এয়া গোটেইবোৰ মা ভাগৰ পিন্ধি লৈছো দেই অকলে এডাল বাহি আৰু এইবোৰ ড্ৰেছ আছে মা মই আহিলোঁ কাৰণ খানাটো খাই মেলি যাব লাগিব যিহেতু ৰাতি চাম বুলি ভাবিছোঁ কাইক চাম বুলি ভাবিলে অকণমান খাই বৈ পেটটো পূজা কৰি যাব লাগিব নহ'লে ভুলি গৈছে সেইটো কাৰণে ভাত পানী বনাই আছোঁ মই কিবা কিবি কাটি দিছোঁ আৰু মাছ ফ্ৰাই কৰি আছে মায়ে সেইটো কাৰণে মই চিটিকি কৰিব বুলি কাপোৰত মায়ে মাছ ফ্ৰাই কৰিব নাই এতিয়া মই পিঁয়াজ নহৰু তেনেকুৱা পগুচাই দিলোঁ মায়ে বনাই আছে খাই বৈ মেলি যাম আৰু আকৌ চাবলৈ দলনেত্রী হেমপ্রভা গুঞ্জ বহুত বছৰৰ মূৰত এনেকৈ বিহু চালোঁ মাৰ লগত আৰু ভণ্টিও আমি তিনিজনী একেলগে বিয়াৰ হোৱাৰ পিছত এনেকৈ বিহু চোৱা হোৱাই নাছিলে ঘৰৰ ওচৰতে যিহেতু ইমান ধুনীয়াকৈ বিহু সন্মিলন পতা হয় কিন্তু অহা নহয় বাৰু এবাৰ যেনেকৈ মিলিলে তেনেকৈ অকণমান চোৱা হ'ল তাকে আপোনালোককো অকণমান দেখালোঁ ভিডিঅ'ৰ যোগেদি তো ভিডিঅ'টো কেনেকুৱা পালে চাই কমেণ্ট কৰি জনাব অন্য এটা ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম আজিলৈ বাই বাই